ধিঙত প্ৰধান শিক্ষকক প্ৰাণে মৰাৰ চেষ্টা। মতাম্বৰৰ বিৰুদ্ধে মাত মতাৰ বাবেই নগাঁও জিলাৰ বটদ্ৰা শিক্ষাখণ্ডৰ অন্তৰ্গত মোৱামৰি মুক্তা বিদ্যালয়ৰ প্ৰধান শিক্ষকক শ্বহীদুল ইছলামৰ ওপৰত 4-5 জনীয়া দুৰ্বৃত্তই আক্ৰমণ। মোৱামৰি মুক্তা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক শ্বহীদুল ইছলামে মতাম্বৰৰ মতে বিদ্যালয় পৰিচালনা নকৰাৰ বাবে শ্বহীদুল ইছলামক প্ৰাণে মৰাৰ ভাবুকি দি আহিছিল। প্ৰধান শিক্ষকজনে উপায়ন্তৰ হৈ সংবাদ মাধ্যমৰ সহায় লৈ সমগ্ৰ ঘটনা প্ৰকাশ কৰাৰ পাছতে আজি সন্ধিয়া প্ৰধান শিক্ষকজন নিজ শহুৰৰ ঘৰত বাইকেৰে গৈ থকা অৱস্থাত 5 জনীয়া দুৰ্বৃত্তৰ দলে বাইকত আহি থকা প্ৰধান শিক্ষকজনক আক্ৰমণ কৰে। লগতে প্ৰাণে মৰাৰ চেষ্টা কৰাৰ সময়তে এখন ছুইফ্ট অহা দেখি দুৰ্বৃত্তৰ দলটি পলায়ন কৰে আৰু মৃত্যুৰ সৈতে যুঁজি থকা প্ৰধান শিক্ষকজনক স্থানীয় ৰাইজৰ সহযোগত মৈৰাবাৰী FRU অনা হয় যদিও সংকটজনক অৱস্থাত থকাৰ বাবে চিকিৎসকে নগাঁৱলৈ প্ৰেৰণ কৰে। পিছত মই সৌৰকৰ ঘৰত গান গা গৈ আছোঁ মৈৰাবাৰীৰ পৰা। সেই ছাগলতলা পাৰ হৈ তাঁতিকটা যেতিয়া গৈছোঁ তেতিয়া মোৰ পিছপিনে দুটা বাইক আহিছে। আগতে এটা বাইক গৈ পেলাই মোৰ বাইকৰ আগত থিয় হৈছে। পিছত চালোঁ যাবছে আছিছে মোক এটা বাইক দি পেলাই আৰু এজন মানুহক মই চিনি পোৱা নাই। সেইটো বাইকৰ পৰা নামি পেলাই মোক দলিয়াই পেলাইছে। দলিয়াই ৰাস্তাৰ তলত গাঁত এটা আছে তাত নি পেলাই চোঁচৰাই নি পেলাই মোক যাবছে আছে বন্দুক ধৰিছে। তেতিয়া তাত কাছাম নামৰ মানুহ এজন আছে তেওঁক BDP কিবা হয় বুলি শুনিছোঁ। তেওঁ যাবৰক কৈছে যে গুলি কৰিব নালাগে। পিছত সমৰে এটা হেৰি মাৰিছে এই ডেগাৰ দি এটা কোব মাৰিছে। পিছত শ্বাৰ্টটো কাটি গৈ পেলাই গেঞ্জি চেঞ্জি কাটি গৈ পেলাই চব কৰিছে। পিছত জহৰালি আৰু সেইজন মানুহ আছে 4-5 জনে মোৰ কঁকালত মোৰ মুখত গুচিছে কঁকালত একেৰে। আপুনি আছে দেখিছিল নেকি? আপুনি কি হৈছিলে? তাৰমানে আমি গাড়ীৰ পৰা আহি আছোঁ। আমাৰ আগতে এটা ইন'ভা গাড়ী আছিল, আমি পিছত আছোঁ সুবিধা গাড়ী, আমাৰ ইন'ভা গাড়ী। বাইকটো ৰাস্তাৰ মাজত পৰি আছে। তাৰপিছত আমি ইয়াত ৰৈছোঁ। আগৰ গাড়ীখনে ক'লে এইটো তুমি চিনি পাওঁ নেকি? সেইটো হয় আমিতো চিনি পাওঁ। তাৰপিছত আমি গাড়ী পৰত সিহঁতে বাগি গৈছোঁ, বাইক লৈ গৈছোঁ আৰু এইফালে ধৰি গৈছোঁ। কেইজন মানুহ আছিলে? 5-6 জন। হাতত কিবা কিবা আছিল নেকি? আমি তাত ডেগাৰ পাইছোঁ। ডেগাৰ পাইছে? ডেগাৰটো ক'ত? এতিয়া তাতে আছে। তাতে আছে না? কেইজন মানুহ আছিলে? 4-5 জন। বাইক লৈ আহিছিলে? না, এইজন মানে যেইজন গৈছিল বাইক লৈ গৈছিল, এইজন ৰাস্তাৰ মাজত বাইকটো কৰি আছে। আৰু যিকেইজন আহিছিল কি লৈ আহিছিলে? বাইক লৈ আহিছে, খোজকাঢ়ি আহিছিল। আপুনি কি গাড়ীত আছিলে? আমাৰ ছুইফ্ট ডিজায়াৰ। ছুইফ্ট ডিজায়াৰত আপুনি গৈ আছিলে? আমি তাৰ পৰা আহিছোঁ 12 নামে। তাৰপিছত আপুনি মানুহ থৈ পেলাই আহি আছে আপুনি দেখিছে। ঠিঙৰ পৰা ছাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইমছ।